পাছত তেলেঙ্গানাত প্রকৃতিৰ কালৰূপ মুখলধাৰ বৰষুণৰ ফলত হোৱা বানে স্তব্ধ কৰি পেলাইছে তেলেঙ্গানাৰ জনজীৱন। মুখলধাৰ বৰষুণৰ ফলত প্লাবিত হৈ পৰিছে ৰাজ্যখনৰ বিস্তীৰ্ণ অঞ্চল। ঠায়ে ঠায়ে সংঘটিত হৈছে ভয়ংকৰ ভূমিস্খলনৰ ঘটনা। তেলেঙ্গানাত যোৱা তিনিদিন ধৰি হৈ থকা নেৰানেপেৰা বৰষুণৰ ফলত 14খন জিলা অতি বেয়াকৈ প্ৰভাৱিত হৈছে। রাজধানী হায়দ্রাবাদের অবস্থাও এতিয়া অতি শোচনীয়। হায়দ্রাবাদের প্রায় প্রতিটি পথে এতিয়া পানীরে উপচি পড়ছে। কোনো কোনো স্থানত পানির সোঁত ইমান বেশি যে সরু কার আর চারিচকিয়া গাড়ি পর্যন্ত পানীত উপঙি উঠিছে। ইয়ার মাজতে হায়দ্রাবাদের ফলকনুমার কাষর বরগছর পর আহিছে এটা অতি ভয়লগা দৃশ্য। এজন ব্যক্তিক পানীর তীব্র সোঁতে উটুয়াই লৈ যোৱাৰ দৃশ্য দেখা গৈছে এই ভিডিওত। কেইজনমান লোকে এই ব্যক্তিগৰাকীক রক্ষা কৰিবলৈ চেষ্টা কৰিছিল যদিও তেওঁলোক সক্ষম নহল। পানীত উটি যোৱা ব্যক্তিগৰাকীয়ে এটা খুঁটাত ধৰিবলৈ চেষ্টা কৰিছিল কিন্তু পানীৰ সোঁত ইমান তীব্র আছিল যে তেওঁৰ সেই চেষ্টা ব্যর্থ হল। মুঠতে হায়দ্রাবাদত এতিয়া বানপানীৰ ভয়ংকৰ অৱস্থা। ব্যুরোর সহযোগত নিউজ ডেস্ক রিপোর্ট, News18 অসম নর্থ ইস্ট। কোনোবাই আপত্তি করলেও রাজ্য সরকার আখরে আখরে পালন করব বিটিআর চুক্তি। আনহাতে বিটিআর রাজ্যপালের শাসন প্রত্যাহার বাবে দাখিল করা পিএল সন্দর্ভত আদালতত উত্তর দিবলে সাজু রাজ্য সরকার। কোকরাজত উপস্থিত হয়ে এই মন্তব্য মন্ত্রী হিমন্ত বিশ্ব। কেন্দ্রীয় সরকারে স্বাক্ষরিত করা মতেই আখরে আখরে রূপায়ণ করা হব বিটিআর চুক্তি। কোকরাজারত মন্ত্রী হিমন্তর ঘোষণা। বিটিসিত বড়ো আর অনাবড়ো সকল লোকের মাজত রাজনৈতিক অধিকার সুন্দরভাবে রক্ষণাবেক্ষণ করে সমন্বয় আর সম্প্রীতির এডাল নতুন হাকো আমি নির্মাণ করব পারো। রাজ্য সরকারে সেয়ে বিটিআর চুক্তির রূপায়ণের উপর সর্বাধিক গুরুত্ব আরোপ করেছে। প্রায়বোর চুক্তির দফা ইতিমধ্যে রূপায়ণের দিকত আগবাড়িছে। বিটিআর চুক্তিক আখরে আখরে পালন করবলে রাজ্য সরকার আর কেন্দ্রীয় সরকার প্রতিশ্রুতিবদ্ধ। ইফালে মঙ্গলবারে বিটিআরত রাজ্যপালের শাসন প্রত্যাহার করা তথা নির্বাচন অনুষ্ঠিত করার দাবিত উচ্চতম ন্যায়ালয়ত বড়ো শান্তি চুক্তির দুই মধ্যস্থতাকারী রাজহুয়া স্বার্থজড়িত আবেদন দাখিল করেছিল। এই সন্দর্ভত মন্ত্রী হিমন্তই কলে ইয়ার উত্তর উচ্চতম ন্যায়ালয় দিবলে সাজু রাজ্য সরকার। যি দুজন সন্মানীয় ব্যক্তি উচ্চতম ন্যায়ালয় গৈছে তেওঁলোকক আমি যথাযোগ্য সাংবিধানিক উত্তর উচ্চতম ন্যায়ালয়ের মজিয়াতেই দিম। কারণ বিচারক সকলেও বুঝি পাব যে কোভিড-19 মাজত রাজ্য সরকারে যদি এমাহ লৈছে সেইটো কি ইমান ডাঙৰ কাম করলে যে তার কারণে আমি একেবারে উচ্চতম ন্যায়ালয় গৈ পাব লাগে। কোকরাঝাৰৰ পৰা শান্তিগিৰি নার্জারি, News18 অসম নর্থ ইষ্ট। কোভিডৰ নীতি নিৰ্দেশনা মানি এবাৰ গুৱাহাটী মহানগৰী পূজা কমিটিসমূহে আয়োজন কৰিব শাৰদীয় দুৰ্গোৎসৱ। মন্ত্ৰী হিমন্ত বিশ্বৰ আহ্বান মানি পূজা কমিটিসমূহ সাজু হৈছে দুৰ্গতি নাশিনীক আদৰিবলৈ। কেনেদৰে সাজু হৈছে গুৱাহাটী পূজা কমিটিসমূহ? কোভিডৰ নীতি নিৰ্দেশনা মানি কেনেদৰে আয়োজন কৰিব দুৰ্গা পূজা? কিমান পূজা পাণ্ডু মালিগাঁও অঞ্চলত? কোভিডৰ নীতি নিৰ্দেশনা মানি এইবাৰ গুৱাহাটী মহানগৰী পূজা কমিটিসমূহে আয়োজন কৰিব শাৰদীয় দুৰ্গোৎসৱ। মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ আহ্বান মানি পূজা কমিটিসমূহ সাজু হৈছে দুৰ্গতি নাশিনীক আদৰিবলৈ। পূৰ্বৰ জাকজমকতাৰ পৰিৱৰ্তে এইবাৰ নাই কোনো পেণ্ডেল, নাথাকে কোনো ডাঙৰ প্ৰতিমা। এইবাৰ মহানগৰীৰ পাণ্ডু মালিগাঁও অঞ্চলত অনুষ্ঠিত হ'ব 80খন পূজা। ইয়াৰে 40খনে ঘট পূজা আৰু আন 40খনে আয়োজন কৰিব সৰু প্ৰতিমাৰ পূজা। চৰকাৰী যিটো নীতি নিয়ম দিছে কোভিডৰ প্ৰতি লক্ষ্য ৰাখি আমি সম্পূৰ্ণভাৱে মানি চলিম। আগৰ নিচিনা কোনো জাক জমকতা, বাহ্যিকতা, বাদ্য বজনা এইবিলাক নচলিব। ইয়াৰ উপৰিও আমি বিসৰ্জনতো কৰিছোঁ। 5জন যিটো তেখেতসকলে ধৰি দিছে 5জনে আহিব পাৰিব, তাতকৈ বেছি আহিলে আমি এলাও নকৰোঁ।
কোভিডৰ বাবে বিসৰ্জনৰ ক্ষেত্ৰত পাণ্ডু বিসৰ্জন কমিটিয়ে জাৰি কৰিছে নতুন নীতি। নিৰ্দেশনা অনুসৰি প্ৰতিমা বিসৰ্জনৰ সময়ত নাথাকিব কোনো শোভাযাত্ৰা। প্ৰতিমা বিসৰ্জনৰ বাবে যাব পাৰিব এখন পূজা কমিটিৰ পৰা কেৱল ছজন ব্যক্তি। পঞ্চমী আৰু দশমীৰ দিনা সকলো পূজা কমিটিৰ সদস্য আৰু পুৰোহিতক কোভিড টেষ্টৰ ব্যৱস্থা কৰা হৈছে পাণ্ডু হাইস্কুলত। প্ৰথমত আমাৰ কমিটি সবৰ সব টেষ্ট কৰাই ল'ম, আৰু পূজাৰীৰো টেষ্ট হৈ যাব, আৰু অঞ্জলি হ'লে দহজনৰ ওপৰত নহয়, চাৰ্কেল কৰি দিম গেপিং কৰা, আৰু ভলেণ্টিয়াৰ সবৰ চেনিটাইজাৰ থাকিব হাতত, মাস্ক পিন্ধি সোমাব লাগিব, উইদাউট মাস্কত মানুহ সোমাব নিদিওঁ। মাস্ক নিপিন্ধা সকলে আপোনালোকে বাহিৰত বাহিৰত কৈ দিম আপোনালোকে নোসোমাব। আৰু ইফালে সৰুকৈ হলেও পূজা অনুষ্ঠিত কৰাৰ সেউজ সংকেত পোৱাৰ পিছতে আশা ৰেঙনি নামি আহিছে মিন্ময় শিল্পীসকলৰ মাজত। পূজালৈ কেইদিনমান বাকী থকা অৱস্থাত মিন্ময় শিল্পীসকল সাজু হৈ পৰিছে মূৰ্তি নিৰ্মাণ কৰাত। কভিডৰ মাজতে এইবাৰ ৰাজ্যবাসীয়ে তথা গুৱাহাটীবাসীয়ে দেখা পাব কৰোণাকালীন পূজা। আৰু ইফালে লামডিঙতো মিন্ময় শিল্পীৰ হাতৰ পৰশত প্ৰতিখন পূজা মণ্ডপৰ প্ৰতিমাসমূহ প্ৰাণ পাই উঠিছে, যদিও এইবাৰ পূজা মণ্ডপসমূহত বিৰাজ কৰিব এক নিমাময় পৰিৱেশে। লামডিঙৰ দুৰ্গা প্ৰতিমাৰ শেষ পৰশ দিয়াত ব্যস্ত এগৰাকী 80 বছৰীয়া বৃদ্ধ শিল্পী পৰেশ পাল। কিন্তু পূৰ্বৰ দৰে এইসকল শিল্পীৰ মনত নাই কোনো ধৰণৰ উৎসাহ উদ্দীপনা। কামৰূপৰ বংশৰতো একেই দৃশ্য, প্ৰতিমা নিৰ্মাণত ব্যস্ত মৃৎশিল্পীসকল, কিন্তু তেওঁলোকৰ মাজত নাই পূৰ্বৰ দৰে ব্যস্ততা। ক্ৰেমেন মনোজৰ সহযোগত গুৱাহাটীৰ পৰা হীৰকজ্যোতি মালাকাৰ, হোজাইৰ পৰা প্ৰণৱ শৰ্মা আৰু হাজোৰ পৰা ধীৰাজ দাস ৰিপৰ্ট, নিউজ18 অসম নৰ্থ ইষ্ট। আৰু খবৰ অব্যাহত থাকিব, তাৰ পূৰ্বে পুনৰ সময় হৈছে খণ্ড বিৰতিৰ।